নমস্কাৰ, বাতৰিলৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি। প্ৰথমটো খবৰ, নিৰ্বিচাৰে গুলীবৰ্ষণ কৰি 14 তেজাল নগা যুৱকক আছাম ৰাইফলছে হত্যা কৰা কাণ্ডক লৈ এতিয়া সৰব হৈ পৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ। আৰু ইতিমধ্যে আয়োগে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে। 6 সপ্তাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ কেন্দ্ৰীয় প্ৰতিৰক্ষা সচিব, নাগালেণ্ডৰ মুখ্য সচিবৰ লগতে আৰক্ষী সঞ্চালক প্ৰধানলৈ জাননী মানৱ অধিকাৰ আয়োগৰ। ইতিমধ্যে নিজাববীয়া গোচৰ ৰুজু কৰি ক্ষিপ্ৰতাৰে তথ্য প্ৰমাণ সংগ্ৰহ অভিযানত নামি পৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ। যি ঘটনা সংঘটিত হল, সেই ঘটনাক লৈ ইতিমধ্যে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিশেষকৈ ছ'চিয়েল মিডিয়াৰ যোগেও যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কোনেও সহজভাৱে ল'ব পৰা নাই এই সমগ্ৰ ঘটনা। আৰু শেহতীয়াকৈ যি খবৰ আমাৰ হাতত আহি পৰিছে, সেই অনুসৰি 14 তেজাল নগা যুৱকক আছাম ৰাইফলছে হত্যা কৰা কাণ্ডক লৈ এতিয়া ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগো সৰব হৈ পৰিছে। আৰু ইতিমধ্যে নিজাববীয়াকৈ এক গোচৰ ৰুজু কৰিছে। 6 সপ্তাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ কেন্দ্ৰীয় প্ৰতিৰক্ষা সচিব, নাগালেণ্ডৰ মুখ্য সচিবৰ লগতে আৰক্ষী সঞ্চালক প্ৰধানলৈ জাননী জাৰি কৰিছে মানৱ অধিকাৰ আয়োগে। ইতিমধ্যে নিজাববীয়া গোচৰ ৰুজু কৰি ক্ষিপ্ৰতাৰে তথ্য প্ৰমাণ সংগ্ৰহ অভিযানত নামি পৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ। আৰু ইফালে প্ৰতিবাদ অব্যাহত আছে এই সমগ্ৰ কাণ্ডক লৈ। নাগালেণ্ডৰ প্ৰতিবাদী কাৰ্যসূচীত হাজাৰ হাজাৰ লোকৰ স্বতঃস্ফূৰ্ত অংশগ্ৰহণ। কেণ্ডেল মাৰ্চেৰে ইম্ফলৰ আছাম ৰাইফলছৰ কাৰ্যালয়ৰ সন্মুখত সহস্ৰাধিক লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। নিৰাপত্তাৰক্ষীৰ গুলীত নিহত 14 নিৰীহলৈ শ্ৰদ্ধাঞ্জলি জনাই চৰকাৰৰ বিৰুদ্ধে খুব উজাৰিছে প্ৰতিটো নগা দল সংগঠনে। চৰকাৰ বিৰোধী প্ৰতিবাদেৰে মুখৰ হৈ পৰিল কহিমাৰ ৰাজপথ। 9 ডিচেম্বৰত সমগ্ৰ উত্তৰ পূবত নেচৈ সাব্যস্ত কৰিব প্ৰতিবাদী কাৰ্যসূচী। আনহাতে কন্যাক অধ্যুষিত অঞ্চলৰ পৰা শীঘ্ৰে আছাম ৰাইফলছ প্ৰত্যাহাৰ দাবী জনালে কন্যাক ইউনিয়নে। বুধবাৰলৈকে মন জিলাত সংগঠনটোৱে পালন কৰিছে শোক দিৱস। পালন কৰা সময়ছোৱাত সকলো ধৰণৰ সেনাৰ গতিবিধি নিষিদ্ধ কৰাৰ দাবী কন্যাক ইউনিয়নৰ লগতে কন্যাক ষ্টুডেণ্টছ ইউনিয়নৰ। আফস্পা প্ৰত্যাহাৰৰ দাবীটো সৰব হৈছে এতিয়া প্ৰতিটো দল সংগঠন। ৰাজধানী কহিমাতো ক্ষোভৰ বহিঃপ্ৰকাশ দেখিবলৈ পোৱা গৈছে। কহিমাত আয়োজিত হৰ্ণবিল উৎসৱত মন কাণ্ডৰ প্ৰভাৱ পৰিছে। ইতিমধ্যে বাতিল হৈছে হৰ্ণবিল উৎসৱৰ সকলো কাৰ্যসূচীও। এতিয়া কহিমাৰ শেহতীয়া পৰিস্থিতি আমি জনাই গৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক যিহেতু বিপুল বৰ্মনে কালিৰ দিনটোতো আমাক সমস্ত খবৰ আমাক জনাইছিল। আৰু সন্ধিয়াৰ ভাগত এনেধৰণে দেখিবলৈ পোৱা গৈছিলে যে কিনকিনীয়া বৰষুণৰ মাজতো যথেষ্ট সংখ্যক লোক ওলাই আহিছিল, স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছিল আৰু তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। অতি শান্তিপূৰ্ণভাৱে এই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছিল। আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল, আপোনাৰ ওচৰলৈ আহিছোঁ। আজিৰ দিনটোৰ যি পৰিৱেশ সেই সন্দৰ্ভতো জানিম। আজিৰ দিনটোত কেনেকুৱা ধৰণৰ কিছু হয়তো সিদ্ধান্ত বা কিছু হয়তো আজিৰ দিনটোত কথা থাকিব পাৰে, নতুন খবৰ থাকিব পাৰে, সকলোবোৰ আপোনাৰ পৰা আমি জানিম। বিপুল, পাপৰি চাওক, অটিঙৰ যি বৰ্বৰতা, এই বৰ্বৰতাৰ উত্তেজনা এতিয়াও অব্যাহত আছে বিভিন্ন ঠাইত। বিশেষকৈ যি এই নাগালেণ্ডৰ যি 11খন জিলা আছে, যদিও মন জিলাত এই ঘটনা সংঘটিত হৈছে, বাকী অন্যান্য 10খন জিলাতো এতিয়াও উত্তেজনা বিৰাজ কৰিছে, অব্যাহত আছে। চাওক, যোৱাকালি আচলতে পুৱা 6 বজাৰ পৰা 12 বজালৈকে ইয়াত যি বন্ধ ঘোষণা কৰিছিলে, সমগ্ৰ নাগালেণ্ড বন্ধ, কিন্তু ডিমাপুৰত আৰু অতিৰিক্তভাৱে সন্ধিয়া 6 বজালৈকে এই বন্ধ আছিলে। তাৰ মাজতে আপুনিও লাইভত আছিলে, সেই সময়ত আমি সন্ধিয়াৰ পৰিৱেশ দেখুৱাইছিলোঁ যে আংগামী যি পাব্লিক অৰ্গেনাইজেশ্যন আছিলে তেওঁলোকৰ উদ্যোগত আটাইকেইটা জনগোষ্ঠী, 16টা জনগোষ্ঠীৰ প্ৰতিনিধিসকল আৰু হাজাৰ হাজাৰ যি লোক, পুৰুষ, মহিলা, যুৱক, যুৱতী সকলোৱে আহি ৰাজপথত তেওঁলোকে নগা চল পিন্ধি তেওঁলোকে মম হাতত লৈ তেওঁলোকে প্ৰে কৰিছিলে, মৃতকৰ আত্মাৰ সদগতি কামনা কৰিছিলে আৰু সকলোৱে এটা কথা কৈছিলে যে এই আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট, কি স্পেচিয়েল পাৱাৰ এক্ট লাগে, কোনো স্পেচিয়েল পাৱাৰ এক্ট নালাগে, এইখন বাতিল কৰিব লাগে আৰু কেন্দ্ৰীয় চৰকাৰক তেওঁলোকে গৰিহণা দিছিলে। বিশেষকৈ আমি দেখিছিলোঁ কেহুপ পুৰু, তেখেত যি চাখেচাং সম্প্ৰদায়ৰ যি পাব্লিক অৰ্গেনাইজেশ্যনৰ এডভাইচাৰ, তেখেতে খুব উদাত্ত ভাষণ দিছিলে আৰু কৈছিলে যে এয়া মোদী চৰকাৰে, এয়া কেন্দ্ৰীয় চৰকাৰে আক্ৰমণ কৰিছে আৰু এয়া মাৰ্ডাৰ বুলি কৈছে। গতিকে এনেধৰণে এতিয়াও সমগ্ৰ নাগালেণ্ডত এতিয়াও প্ৰতিবাদ অব্যাহত আছে। আজি কিছু সময় পিছত 12 বজাত ইয়াত নাগা ষ্টুডেণ্ট ফেডাৰেশ্যনে তেখেতসকলে সংবাদমেল আয়োজন কৰিছে। সেই সংবাদমেলৰ সবিশেষ পোনপটীয়া সম্প্ৰচাৰো আমি দেখুৱাম। কহিমাতে তেওঁলোকে সংবাদমেল আয়োজন কৰিছে আৰু আপুনি হৰ্ণবিল ফেষ্টিভেলৰ কথা কৈছে। হয়, আমি আচলতে হৰ্ণবিল ফেষ্টিভেলৰ কাভাৰেজৰ বাবে এই কহিমালৈ আহিছিলোঁ, কাৰণ কহিমাৰ পৰা 10
কিলোমিটার নিলগত যে কিসামা ভিলেজ আছে সেই কিসামা ভিলেজত আমি আমার সিনিয়র ক্যামেরা পার্সন আমি প্রভাস সিং আর বিজেন্দ্র আর ময় আমি আহিছিলো, কিন্তু ইয়াত দেখিছিল যে প্রথম এক দুই তিনি ঠিকই চলি আসলে, কিন্তু চারি তারিখের রাতির যে বর্বরতা, তারপর পাঁচ তারিখে যে ছটাকৈ জনগোষ্ঠী আছে কন্যাককে লৈ তেওঁলোকৰ কিমজুংয়ং আৰু তেওঁলোকৰ যি চাংতাম আছে চাং আছে এই ফৰ্ম আছে এই সংগঠন এই যিকেইটা জনগোষ্ঠী তেওঁলোকে সাংস্কৃতিক কাৰ্যসূচী তেওঁলোকে বৰ্জন কৰিছিলে আৰু পৰৱৰ্তী সেইদিনাখনে দিনৰ ভাগত পাঁচ তাৰিখে তেওঁলোকে নিজৰ নিজৰ যিবিলাক মুৰুং আছিলে ঘৰ সেইবিলাকত খাদ্য সম্ভাৰ বন্ধ কৰি দিছিলে আৰু বগা পষ্টাৰিং কৰিছিলে আৰু লগতে কলা পতাকা উৰুৱাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি পাঁচ তাৰিখে সন্ধিয়া তেওঁলোকে মম কেণ্ডেল লৈ তেওঁলোকে প্ৰতিবাদী সাব্যস্ত কৰিছিলে। তেওঁ ভাৰত চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰৰ গৃহমন্ত্ৰী বা কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে শ্লোগান দিছিলে, আসাম ৰাইফলছ উদ্ধ কৰিব লাগে বুলি কৈছিলে আৰু সেই সময়তে পাপৰি এতিয়াও কিনকিনীয়া বৰষুণ দি আছে। আমি এই কিসামা ভিলেজতে আমি উপস্থিত আছোঁ। চাওক এই যে পৰ্যটকসকল আহিছিল ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা হৰ্ণবিল ফেষ্টিভেলৰ এইবাৰ ডাবিং সতীতম সংখ্যক 22তম এইখিনি চাম বুলি, কিন্তু এই ঘটনাৰ পিছতে এতিয়া ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰ্যটকসকল তেওঁলোকে অসমেৰে তেওঁলোকে উভতি গৈছে আৰু অসমৰ যিখিনি পৰ্যটক আহিছিলে প্ৰায় 500তকৈ অধিক বাইক ৰাইডাৰ্ছ আহিছিলে, প্ৰায় 2000তকৈ অধিক পৰ্যটক আহিছিলে, তেওঁলোকো ইতিমধ্যে ডিমাপুৰ হৈ কোনোবাই খটখটিৰে গোলাঘাট ফালে আৰু কোনোবাই দিলাই হৈ যিহেতু হৰ্ণবিল ফেষ্টিভেলৰ কথা আপুনি ইতিমধ্যে আমাক কৈছে আৰু কালিৰ দিনটো আমি এইখিনি কথাই পাতিছিলোঁ যে কালিৰ দিনটো তাত যিসকল অসমৰ লোক আহিছিল আৰু আপুনি যদি চাই বিপুল এই ঘটনা সংঘটিত হোৱাৰ আগত কিন্তু এটা সাংঘাতিক সুন্দর পরিবেশে তাত বিরাজ করেছিল, বিশেষকৈ বহুখিনি অসমৰ লোক তাত গৈছিল আর এক প্রকার চাবলে গেলে পর্যটকৰ বাবে অতি হয় আকর্ষণ হৰ্ণবিল ফেষ্টিভেল, গতিকে তাৰ বাবে সকলো উৎসাহিত হৈ পৰিছিল, সকলো গৈছিল, তাত যথেষ্ট সংখ্যক অসমৰ লোক দেখিবলৈ পোৱা গৈছিল, কিন্তু সকলো থানবান হৈ পৰিছিল যেতিয়াই এই কাণ্ডটো সংঘটিত হৈছিল। তাৰ পাছৰ পৰ্যায়ত কিন্তু অন্য এটা দিশ আচলতে বিপুল মই আপোনাৰ লগত পাতিব বিচাৰিছোঁ, এই যে প্ৰতিবাদ, তেওঁলোকে যেনেধৰণে প্ৰতিবাদ কৰিছে বিপুল ইমান শান্তিপূৰ্ণভাৱে তেওঁলোকে কেণ্ডেলমৰ চলিয়াইছে, কালি সন্ধিয়াৰ ভাগত আমি দেখিবলৈ পাইছিলোঁ স্বতঃস্ফূৰ্তভাৱে ইমান জনতা ওলাই আহিছিল, কোনো ধৰণৰ তাত হুলস্থুল নাছিল, অতি শান্তিপূৰ্ণভাৱে তেওঁলোকে অতি আচলতে আৱেগিক ৰূপত তেওঁলোকে কালি দিনটোতো প্ৰতিবাদ সাব্যস্ত কৰিছিল। তেওঁলোকৰ কিছু দাবী এতিয়া সেই দাবীসমূহৰ ভিতৰত আছে আফস্পা প্ৰত্যাহাৰ কৰাৰ দাবী, গতিকে আমি সেই সন্দৰ্ভতো বিপুল অলপ কথা পাতিব পাৰিম। হয় চাওক আমি যোৱাবাৰ কোভিডৰ বাবে এই হৰ্ণবিল ফেষ্টিভেল অনুষ্ঠিত নহ'ল, এই হৰ্ণবিল ফেষ্টিভেল ভাৰতবৰ্ষৰ অন্যতম এখন শ্ৰেষ্ঠ ফেষ্টিভেল, গতিকে এতিয়া চাৰি তাৰিখলৈ ঠিকে চলিছিলে, তাৰপিছতে কেইদিন লাগিলে এই যি অতিঙৰ বৰ্বৰতাৰ বাবে, কিন্তু এতিয়া যি এই যিখন আইন কলা আইন এই কলা আইনখন বাতিলৰ বাবে সকলো সংগঠনে তেওঁলোকে দাবী উত্থাপন কৰিছে। কালি শাসকীয় NDPP যি নেফিউৰিঅ' নেতৃত্বাধীন যি চৰকাৰ চলি আছে চৰকাৰৰ শাসকীয় দলৰ বিধায়কো এই প্ৰতিবাদত অংশগ্ৰহণ কৰিছিলে। আপুনি ঠিকেই কৈছে যে কাইলৈ যোৱাকালি যি কহিমাৰ যিটো অল্ড MLA হোষ্টেলৰ সন্মুখতে যি মূল পথ আছে তেওঁলোকৰ এতিয়া কাৰ্নিভেল চলি আছিলে হৰ্ণবিল ফেষ্টিভেলৰ বাবে, সেই কাৰ্নিভেল বন্ধ কৰি দি তেওঁলোকে মূল প্ৰৱেশৰ যি ৰাজপথতে তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী পালন কৰিছিলে। আমি অনুমান কৰিছিলোঁ যে প্ৰায় 2000তকৈ অধিক যুৱক যুৱতী পুৰুষ মহিলা তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে, তেওঁলোকে কোনো ধৰণৰ শ্লোগান দিয়া নাই, তেওঁলোকে এই যে 14জন যে কন্যাক যুৱকৰ যি নিৰীহ যুৱকৰ মৃত্যু হ'ল তেওঁলোকৰ আত্মাৰ সদগতিৰ বাবে তেওঁলোকে প্ৰে কৰিছিলে, কাৰণ তেওঁলোক যিহেতু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক তেওঁলোকে প্ৰে কৰিছিলে আৰু তেওঁলোকে হাতত কেণ্ডেল জ্বলাইছিলে। বিশেষকৈ যেতিয়াই 14জন নেতাই ভাষণ দিছিলে তাৰে সকলোৱে খালি এই যে কলা আইনখন বাতিলৰ কাৰণে দাবী উত্থাপন কৰিছিলে আৰু তাৰ ভিতৰতে কেহুপ পুৰুষ কথা মই ক'লোঁ, চাখেচাং সম্প্ৰদায় তেখেতে পাব্লিক অৰ্গেনাইজেশ্যনৰ এডভাইচাৰ, তেখেতকে লৈ শাসকীয় দলৰ বিধায়ক সকলোৱে এই যিখন কলা আইন এই কলা আইনখন বাতিল কৰিবলৈ তেওঁলোকে দাবী উত্থাপন কৰিছে। আৰু আজি মই পুনৰ কৈছোঁ যে ঠায়ে ঠায়ে যিহেতু 11খন তেওঁলোকৰ জিলা আছে, যদি আমি কহিমা মূল জিলাকে লৈ কিনে আমি মন জিলাৰ পৰা আদি কৰি এনেধৰণে যিটো জুনিবত বা বৈদ্য 11টা টোটেল জিলা আছে টুৱেংচাং এই জিলাসমূহত এতিয়াও উত্তেজনা বা প্ৰতিবাদ এতিয়াও অব্যাহত আছে। আজি দিনৰ ভাগত পাপৰি মই আকৌ এবাৰ কৈছোঁ যে 12টা বজাত যি নাগা পাব্লিক অৰ্গেনাইজেশ্যন তেওঁলোকৰ ফেডাৰেশ্যন তেওঁলোকে মই শেষত এটা কম সময়ৰ ভিতৰতে জানিব বিচাৰিম হৰ্ণবিল ফেষ্টিভেলৰ কথা আমি যেতিয়া পাতিছিলোঁ বিপুল, কালি আপুনি কৈছিলে যে তাত সাংস্কৃতিক অনুষ্ঠান বা অন্য অনুষ্ঠান হ'ব বা ফেষ্টিভেল কণ্টিনিউ হ'ব কিন্তু পূৰ্বৰ সেই জাক জমকতা নাথাকিব। মই অলপমান ফেষ্টিভেলৰ কথা জানিব বিচাৰিম যে সেই সঁচাকৈয়ে কাৰ্যসূচীসমূহ আগৰ দৰে সেই তাৰিখটোলৈকে থাকিব নে নাথাকে নে সম্পূৰ্ণ বন্ধ হৈ যাব, অলপ যদি আপডেট সেই সন্দৰ্ভত দিয়ে আপুনি।
চাক আপুনি এক তাৰিখৰ পৰা দহ তাৰিখলৈকে ডিচেম্বৰৰ প্ৰত্যেকবাৰেই এই যোৱা একৈছ বছৰ ধৰি এইবাৰো এই হৰ্ণবিল ফেষ্টিভেল চলি আছে আৰু চলিব, কিন্তু ইয়াৰ মাদকতাটো নাইকিয়া হৈ গ'ল। কাৰণ কিয়, এই যে ফেষ্টিভেলৰ ষোল্লটা জনগোষ্ঠী আছে তাৰ ভিতৰত এটা খুব আকৰ্ষণীয় জনগোষ্ঠী হ'ল কন্যাক। গতিকে কন্যাকেই যেতিয়া অংশগ্ৰহণ নকৰে আৰু সাংস্কৃতিক কাৰ্যসূচী ছটাকৈ যি জনগোষ্ঠীয়ে যেতিয়া বৰ্জন কৰিছে, গতিকে বাকীকেইটা জনগোষ্ঠী যি দহটা বাকী থাকিলে তেওঁলোকে অংশগ্ৰহণ কৰিব, কিন্তু সেই যিটো ধামখুমীয়া এটা উৎসৱমুখৰ পৰিৱেশ শীতৰ আনন্দৰ মাজত সেই পৰিৱেশটো এতিয়া নাই। মাত্ৰ নাম মাত্ৰ এই অনুষ্ঠানটো চলিব আৰু কৈছে যে এই অনুষ্ঠানৰ জৰিয়তে আত্মাৰ শান্তি হ'ব বুলি কৈছে। পিপল, এই মুহূৰ্তত ধন্যবাদ। নবজাৰ বাতৰিত আপোনাক ধন্যবাদ জনাইছোঁ, কিন্তু পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম। আৰু আপুনি আমাক শেহতীয়া কেইবাটাও কথা ইতিমধ্যে জনালে যে ফেষ্টিভেল অনুষ্ঠিত হ'ব, কিন্তু যিহেতু কন্যা সম্প্ৰদায়ৰ কোনো ধৰণৰ কাৰ্যসূচী নাথাকে, গতিকে নিশ্চিতভাৱে যথেষ্ট ম্লান হৈ পৰিব এই কাৰ্যসূচী বা এই অনুষ্ঠান। তাৰোপৰি আমি যি প্ৰতিবাদ, সেই প্ৰতিবাদৰ সন্দৰ্ভতো যিহেতু আমি জনাই গৈছোঁ, কালি সন্ধিয়াৰ ভাগৰ এয়া হৈছে প্ৰতিবাদ, য'ত এই কলা আইনখন, এই আফস্পা প্ৰত্যাহাৰৰ দাবীত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। তেওঁলোকৰ কোনো ধৰণৰ এক যেনেকুৱা ধৰণৰ প্ৰতিবাদ বুলি ক'লে এক উত্তেজনাপূৰ্ণ পৰিস্থিতি হয় তেনেকুৱা নহয়, খুব সুন্দৰভাৱে, খুব শান্তিপূৰ্ণভাৱে এই প্ৰতিবাদ তেওঁলোকে জনাইছে, আমি দেখুৱাইছোঁ। আৰু আনহাতে আমি সমান্তৰালভাৱে কৈ গৈছোঁ যে আজি 12 বজাত এক সংবাদমেলো আছে। ধন্যবাদ বিপুল বৰ্মা। স্বাগতম বিৰতিৰ পাছত নাগালেণ্ড কাণ্ডৰ বিৰুদ্ধে দেশৰ ৰাজধানী দিল্লীতো প্ৰতিবাদী কাৰ্যসূচী, কেণ্ডেল মাৰ্চ উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰিলে নাগা সংগঠনে। দিল্লী ইষ্টাৰ্ণ নাগালেণ্ড ষ্টুডেণ্টছ ইউনিয়ন, নাগা ষ্টুডেণ্টছ ইউনিয়ন দিল্লী আৰু নাগা পিপল মুভমেণ্ট ফৰ হিউমেন ৰাইটছ নৰ নেতৃত্বত সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী। দিল্লী নাগালেণ্ড হাউচত পৰম্পৰাগত সাজ পৰিধান কৰি প্ৰতিবাদত নামিল শ নাগা যুৱক যুৱতী, লগতে সামৰিক বাহিনীৰ বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰ কৰাৰো দাবী উত্থাপন কৰিলে প্ৰতিবাদকাৰীয়ে। কালি সন্ধিয়াৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ, আৰু যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু এই প্ৰতিবাদ অতি শান্তিপূৰ্ণভাৱে তেওঁলোকে কৰিছে। হাতে হাতে তেওঁলোকে প্লে কাৰ্ড লৈছে আৰু কেণ্ডেল মাৰ্চ উলিয়াইছে। তিনিটাকৈ নগা সংগঠনে ইয়াত দিল্লী নাগালেণ্ড হাউচৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ এই কলা আইনখন প্ৰত্যাহাৰৰ দাবীত এতিয়া সকলো দল সংগঠন একত্ৰিত হোৱাও দেখিবলৈ পোৱা গৈছে। I take this moment to convey my solidarity to the brothers who were mercilessly murdered by the Indian forces, armed forces. You see, Nagas are peace-loving people. We love to remain in peace. And I think that is not too much to ask for. We want to contribute to the upliftment of our society. We want to contribute to the growth of our nation. We want to be a part. But for the past many decades, the draconian rule of the AFSPA, this is not a single incident. This has happened even in the past. It is very unfortunate. It is very unfortunate. So it is the demand of the Naga Students Union Delhi to repeal the Armed Force Special's power. Like I've stated earlier, Nagas are peace-loving people. We want peace to prevail in our land. We want peace and prosperity to be there in our land. And like I was stated earlier, I think that is not too much to ask for. The Naga Students Union is appalled by the death caused and by the high-handedness, the arbitrary act of the armed force special, by the armed personalities. We condemn the act and we... এইফালে দেশৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো মন কাণ্ডক তীব্ৰ গৰিহণা দিছে বিভিন্ন দল সংগঠনৰ বিষয় ববিয়াই। সমগ্ৰ উত্তৰ পূবৰ পৰা সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন অৰ্থাৎ আফস্পা উঠাই লোৱাৰ দাবীৰে আফস্পাৰ সুবিধা লৈ সেনাই বিভিন্ন সময়তে অসম, নাগালেণ্ড আদি ৰাজ্যত নিৰীহৰ ওপৰত অত্যাচাৰ চলাই আহিছে বুলি ক্ষোভ প্ৰকাশ কৰিছে অসম ছাত্ৰ যুৱ সন্মিলন আৰু অনুসূচিত জাতি ছাত্ৰ সন্থাই। আৰু এনেধৰণে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু বিশেষকৈ অসমৰ বিভিন্ন ঠাইত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। কালিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিলে যে কেইবাটাও দল সংগঠনে বিশেষকৈ আফস্পা প্ৰত্যাহাৰৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে বা সংবাদমেল দিছে। গতিকে সমগ্ৰ দেশ জোকাৰি গৈছে এই মন কাণ্ডই। অসমৰ কথা আমি যিহেতু কৈছোঁ, গতিকে আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে আমাক সবিশেষ জনাব। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ দলমুখ চাৰিআলিৰ সন্মুখত। ইয়াত আমাৰ সৈতে আছে অসম যুৱ ছাত্ৰ সন্মিলনৰ কেন্দ্ৰীয় সভাপতি জিন্টু মেচ। কি ক'ব যিটো নাগালেণ্ডত ঘটনা হৈ গ'ল? পোনপ্ৰথমে ভাৰত ৰাষ্ট্ৰৰ সেনাৰ হাতত যি নগা লোকৰ প্ৰাণহানি হৈছে,
এই গোটেই কাৰ্য আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। লগতে আমি জনাব বিচাৰিছোঁ আপোনালোকৰ জৰিয়তে ভাৰত ৰাষ্ট্ৰৰ অতি জোৰ জবৰদস্তকৈ সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন আৰ্মছ ফৰ্চেছ স্পেচিয়েল পাৱাৰ এক্টখন জাপি দি অসমৰ লগতে সমগ্ৰ নৰ্থ ইষ্টৰ বিপ্লৱী জনতাৰ আৰু সাধাৰণ ৰাইজক সদায় এনেকুৱা ধৰণৰ দমন নিপীড়ন কৰি আহিছে। ইয়াৰ পৰা এটা কথা বুজিব লাগিব যে ভাৰত ৰাষ্ট্ৰই সদায় নৰ্থ ইষ্টক এখন আৰ্থ উপনিৱেশিক ৰাজ্য হিচাপে তেওঁলোকে ব্যৱহাৰ কৰি আহিছে। নৰ্থ ইষ্টৰ বিশাল প্ৰাকৃতিক সম্পদসমূহক তেওঁলোকে লুণ্ঠন চলাব আৰু ইয়াৰ জনবিৰোধী কাৰ্যবিলাক তেওঁলোকে আইন প্ৰণয়ন কৰি আহিছে। আৰু এই আইন আৰু প্ৰাকৃতিক সম্পদসমূহ লুণ্ঠনৰ বিৰুদ্ধে যেতিয়াই নৰ্থ ইষ্টৰ উত্তৰ পূবৰ জনতাই যেতিয়াই ৰাষ্ট্ৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰে, এই প্ৰতিবাদী কণ্ঠসমূহক ৰুদ্ধ কৰিবলৈ কাৰণে গণতন্ত্ৰৰ দেশ এখনৰ আটাইতকৈ কলা আইন হিচাপে প্ৰতিষ্ঠা হোৱা এই সশস্ত্ৰ বাহিনী বিশেষ আইনখন